মোবাইল বা ৰিলচ নোচোৱাকৈ খাদ্য নাখায় নেকি আপোনাৰ শিশুৱে ঘণ্টা ঘণ্টা ধৰি মোবাইল ফোনত ব্যস্ত হৈ থাকে নেকি ইনষ্টাগ্ৰাম বা ইউটিউবত ভিডিঅ' চাই ভাত খায় নেকি তেন্তে আপোনাৰ শিশুৰ হ'ব পাৰে অনাকাংক্ষিক বিপদ বিভিন্ন কাৰণত পিতৃ মাতৃয়ে শিশুৰ হাতত মোবাইল ফোন কটাই দিয়ে ইয়াৰ লগত সময় কটালে শিশুটি মোবাইল ফোনটোৰ প্ৰতি আসক্ত হৈ পৰে বাহিৰলৈ গৈ খেলা ধূলা কৰাৰ সলনি শিশুটিয়ে স্মাৰ্টফোনটোলৈ বহি থাকে আহাৰ খোৱাৰ সময়তো তাৰ মোবাইলটোৱে বিচাৰে এনেকৈ থাকিলে শিশুটিয়ে বিভিন্ন ধৰণৰ শাৰীৰিক আৰু মানসিক ক্ষতিৰ সন্মুখীন হ'ব কিন্তু ভয় কৰিবলগীয়া একো নাই ইচ্ছা কৰিলে শিশুটিৰ মোবাইল ফোন আসক্তি দূৰ কৰিব পাৰে আপুনি এই পাঁচটা কাম কৰিব শিশুটিক ঘৰৰ পৰা বাহিৰলৈ পঠাওক শিশুটিক ঘৰৰ পৰা বাহিৰলৈ পঠোৱাটো অতি প্ৰয়োজনীয় তাৰ বাবে তেওঁক এনেকুৱা খেল না দিয়ক যিবোৰৰ সৈতে তেওঁ ওলাই গৈ খেলিব লাগে যেনে ফুটবল চাইকেল ক্ৰিকেট বেট আদি চুবুৰীয়া ল'ৰা ছোৱালীৰ লগত চিনাকি কৰাই দিয়ক আৰু তেওঁলোকৰ লগত খেলিবলৈ উৎসাহিত কৰক বাহিৰলৈ ওলাই খেলিলে উপহাৰ এটা দিয়ক ই শিশুটিৰ প্রিয় খাৰ্য হ'ব পাৰে সেইটোৱে তেওঁক বাহিৰলৈ ওলাই আহি স্মাৰ্টফোনৰ পৰা আঁতৰি যাবলৈ উৎসাহিত কৰিব শিশুটিৰ সন্মুখত স্মাৰ্টফোন ব্যৱহাৰ নকৰিব শিশু অনুকৰণশীল এজন প্ৰাপ্তবয়স্কৰ হাতত স্মাৰ্টফোন দেখিলেই তেওঁ স্মাৰ্টফোন কিনিবলৈও আগ্ৰহী হৈ পৰে গতিকে শিশুৰ সন্মুখত স্মাৰ্টফোনত আড্ডা দিয়া গান শুনা গেম খেলা ইউটিউবৰ ভিডিঅ' চোৱা অতি প্ৰয়োজন হ'লে এটা সুকীয়া কোঠালৈ গৈ স্মাৰ্টফোনটো ব্যৱহাৰ কৰক ইয়াৰ পৰা বিৰত থাকক কাৰোবাৰ হাতত স্মাৰ্টফোন দেখা নাপালে এটা শিশু পাহৰি যাব সৃষ্টিশীলতাক উৎসাহিত কৰা শিশুসকলক সৃষ্টিশীল হ'বলৈ উৎসাহিত কৰা যেনে গছপুলি ৰোপণ পাৰ চৰাই চোৱা চৰাই খোৱা কাগজ কাটি বিভিন্ন বস্তু বনোৱা আদি কামত মতা ল'লে ল'ৰা ছোৱালীয়ে মোবাইলৰ প্ৰতি আগ্ৰহী কমি যাব তেতিয়া সি পিছলৈ ঘূৰি নাচাব ল'ৰা ছোৱালীক সময় দিয়ক বহু পিতৃ মাতৃয়ে নিজৰ সন্তানক সময় নিদিয়ে বৰঞ্চ টিভি ধাৰাবাহিক ফেচবুক বা আড্ডাত ব্যস্ত হৈ থাকে যদি শিশুটি নিঃসংগত ভোগে তেন্তে স্মাৰ্টফোনৰ প্ৰতি আসক্ত হোৱাৰ সম্ভাৱনা বাঢ়ি যায় গতিকে শিশুটিক সময় দিয়ক তাক পথাৰলৈ লৈ যাওক এইটো আৰু সেইটো খুৱাওক সপ্তাহৰ এটা দিন আত্মীয় ঘৰলৈ ওলাই লৈ যাওক ই শিশুটিক নিঃসংগতাৰ পৰা দূৰ কৰিব আৰু তেওঁক আনন্দত ৰাখিব শিশুটিক স্মাৰ্টফোনটো নিদিব বহু অভিভাৱকে শিশুটিক শান্ত কৰিবলৈ চেষ্টা কৰিও শিশুটিক স্মাৰ্টফোনটো দিয়ে বহু সময়ত শিশুটিয়ে যদি খাবলৈ মন নাযায় তেন্তে মোবাইল ফোনটো কাৰ্টুন খেলি খুৱাই থাকে ইয়াৰ ফলত শিশু শান্ত হৈ পৰে বা খাদ্যও খাব পাৰে কিন্তু আন ধৰণৰ ক্ষতি হয় সেয়ে মোবাইল ফোনটো শিশুটিক গতাই দিয়াটো একেবাৰে প্ৰয়োজনীয় নহয় তাৰ পৰিৱৰ্তে এটা কাহিনীৰে শিশুটিক খুৱাওক কেঁচুৱাটোৰ সৈতেও খাব পাৰে তোমাক খাই থকা দেখিলেও তেওঁ খোৱাৰ প্ৰতি আগ্ৰহী হব পাৰে নতুন খেলনাৰে মোবাইলৰ কথা পাহৰাই দিয়ক